আজি দেখিছিলো তোমাক, আজি দেখিছিলো তোমাক, চিনাকি তিনিআলিটোৰ মাজেৰে পাৰ হৈ যোৱা অজস্ৰ চিনাকি চাৱনিৰ মাজত হঠাৎ মোৰ দৃষ্টি স্তব্ধ হৈছিল এযোৰ চিনাকি চাৱনিত, পাহৰণিৰ গৰ্ভত লুকাই থকা এযোৰ চিনাকি চাৱনিত। ইতিমধ্যেই বহু ধুমুহাই পাৰ হৈ গ'ল, জীৱনৰ মেৰপাকত ঘূৰি ঘূৰি ক্লান্ত হৈ পৰিছে মোৰ হৃদয়। জীৱনৰ বহু বসন্ত পাৰ কৰি তুমিও এতিয়া ভৰ যৌৱন, তোমাৰ বব কাঠ চুলি আজি হৈ পৰিছে অচিনাকি ঢৌময় মেঘালী, তোমাৰ সেউজীয়া ইউনিফৰ্ম আজি হৈ পৰিছে এযোৰ ৰঙীন চুৰিদাৰ। মাথো চিনাকি আছিল এযোৰ শান্ত শীতল চাৱনী, যি মোক চিনি পাবলৈ অস্বীকাৰ কৰাৰ চেষ্টা কৰিছিল, বিফল হৈছিল। হয়তো সেইজুৰি চাৱনীত এতিয়া থিতাপি লৈছেহি বহু আকাংক্ষিত সপোনে। ভয় নকৰিবা, এতিয়া মোৰ চকুত তুমি বিচাৰি নোপোৱা কোনো আশা, নেদেখা কোনো কামনাৰ হেঁপাহ। নিষ্ঠুৰ সময়ৰ কোবাল সোঁতত বহু কথাই সলনি হৈ গ'ল। মাথো তেতিয়াও কঁপি উঠিছিল হৃদয়, আজিও কঁপি উঠিছে। আজি দেখিছিলো তোমাক।